Okay guys, good morning and welcome back to my YouTube channel again. And joagali eto exhaustor karone moi ghor jabo loga hoisil, mane ghor goi kine Gwalpara goi kine exhaust loi aisu. To eta eto logabo jao, to yat lagi ase hunkale, mane ite logam. And guys, joagali moi eta bhul hoi gisil, mane 90 160 goi paisilu, mane moi to tension nasilu no, mane exhaustor mane tension to ekane 180 hoy kintu moi 160 goi paisu, to tar karone sorry. And eta goi kine exhaust logao. তো ইফালে ডমিনাৰত চন্দীপ আৰু এক্সপালছত আছে বুকুল আহা বতৰটো ইমান এটা ভাল নহয় ডাৱৰীয়া কৰিছে তো পানীটো নাহিলে হ'ল কামখিনি সোনকালে শেষ কৰিব লাগিব আজি যেনেকৈ নহওক কিয় কামখিনি কমপ্লিট কৰিব লাগিব তেতিয়াহে কালি ৰাইডত যাব পাৰিম একচুৱেলি আজি ঈদ হয় তো ঈদৰ কাৰণে দোকানবিলাক বন্ধ তো কিছুমান খোলা আছে তো মই দীপাংকৰক ফোন কৰিলোঁ তো তাহাঁতৰ দোকানখন খোলা আছে বোলে উডাল বাকৰাত আছে তো এতিয়া উডাল বাকৰা গৈ আছোঁ তাতে গৈ কিনে এক্সজষ্টটো লগাই লওঁ এনেকৈও বাইকখনৰ চাউণ্ডটো লাউডে হৈ আছিলে বেয়া লগা নাই ভালে লাগি আছিলে কিন্তু তোমালোকৰ ডিমাণ্ড এক্সজষ্ট লাগে তো সেইকাৰণে লগাই দিম আৰু এক্সজষ্ট একচুৱেলি এক্সজষ্ট লগালে মোৰো ভাল লাগে তো সেইটোৱে আৰু এক্সজষ্টটো লগাই দিওঁ এতিয়া মই জানো এক্সজষ্টটো যে তোমালোকে লগাব দিবা বুলি মই সেইকাৰণে সুধিছোঁ এক্সজষ্ট মেইন ইফালে বুকুলৰ বাইকত এক্সজষ্টটো আছে আৰু বেণ্ড পাইপটো মানে এক্ৰাপোভিকটো মোৰ বেগৰ লগত আছে তো ইয়াতে NSৰ বেণ্ড পাইপটো আৰু SC প্ৰজেক্ট এক্সজষ্টটো আছে তো SC প্ৰজেক্টটো নলগাওঁ এক্ৰাপোভিকটোৱে লগাম SC প্ৰজেক্টটো লগালে মানে মোৰ প্ৰব্লেম হৈ যাব আগতে এবাৰ SC প্ৰজেক্টত দি থোৱা আছে আৰু বাৰে দিব নোৱাৰি মানে এক্ৰাপোভিকটো লগালে মানে কেছ নাই কাৰণ মোৰ কাষ্টম ডিবি কিলাৰ বনাই থোৱা আছে কাষ্টম ডিবি কিলাৰটো যদি লগাওঁ তেতিয়াহ'লে মানে বাইকৰ চাউণ্ডটো একদম মানে ষ্টকৰ নিচিনা হৈ যায় তো একো গম নাপায় মানে ধৰিব নোৱাৰি তেতিয়া এণ্ড গাইজ আজি হ'ল ঈদ তো সকলোকে ঈদ মুবাৰক হেপী ঈদ মানে এইকেইদিন ডেইলি ব্লগ দি আছোঁ ভাল লাগি আছে কিবা এটা আৰু তোমালোকে মৰম দি আছা বহুতখিনি 3 দিন হ'ল চাগে মোৰ আজিৰ লগত ব্লগ দিয়া তো যিমান দিনলৈকে পাৰোঁ তেতিয়ালৈকে দি থাকিম আৰু ৰাইডত গ'লেও মানে পূৰা ৰেগুলাৰ হ'ম তো আজি কৰা ৰাইডটো কালি আপলোড দিম দেন কালিৰটো পৰহি মানে পূৰা ৰেগুলাৰ মানে তো ৰেগুলাৰ হ'লে ভাল মই ৰেগুলাৰ হ'ব বিচাৰোঁ সদায় ব্লগ দিব বিচাৰোঁ কিন্তু কি হ'ল মানে ইটো কৰোঁতে সিটো কৰোঁতে আৰু কি হয় মানে এডিট কৰিব থাকি যায় ব্লগটো সদায় বনোৱা খায় মানে ডেইলি ব্লগ নিদিলেও ব্লগটো বনোৱা হয় মানে কিন্তু কি হ'ল মেইন কেছটো এডিট কৰা নহয় মানে কাৰণ এডিট কৰোঁতে বহুত বেছি টাইম লাগে আৰু দিনটো মানে বাহিৰত থকা হয় ইফাল কৰোঁতে তাৰপিছত সন্ধিয়া মানে ভাগৰ লাগে এডিট কৰি থাকিব মন নাযায় তো সেইটোৱে কিন্তু মই এইকেইদিন পূৰা এডিট কৰি আছোঁ পূৰা লাগি আছোঁ যেনেকৈ নহওক কিয় মানে ৰাতি আধা কৰি দিওঁ আৰু মৰ্ণিং উঠি কিনে আধা কৰোঁ তো 10-11 মানত ধুনীয়াকৈ হৈ যায় মানে তো তেনেকৈ দি আছোঁ তেওঁলোকে পাৰোঁ দি থাকিম তোমালোকে খালি ছাপৰ্ট কৰি থাকিবা এনেকৈ গাইজ আহি পালোঁ গ্ৰেছ তো ইয়াতে লগাওঁ এক্সজষ্টটো তো গাইজ এইটো বেণ্ড পাইপটো আৰু এতিয়া এইটো লগাম SC প্ৰজেক্টটো নলগাওঁ মই তো এইটো এনেকৈ লাগিব গাইজ বক্সটো খুলি দিয়া হ'ল তো এনেকৈ বৈদ্য লাউড হয় মই এবাৰ চাউণ্ডটো শুনাই দিছোঁ খুৰা এবাৰ ষ্টাৰ্ট দি কিনে চাওঁ হা এনেকৈ নাই নাফাদে মই আগতে চলাইছিলোঁ বাৰু এনেকৈ বহুত লাউড হয় খেলা
বহুত লাউড বে ডিবি কিলাৰটো লগাব লাগিব ইয়াতে ডিবি কিলাৰ খোলা আছে ওকে গাইছ এক্সজষ্ট লগোৱা হৈ গ'ল তো সাউণ্ডটো এবাৰ শুনাই দিছোঁ ওকে গাইছ এক্সজষ্ট লগোৱা হৈ গ'ল তো সাউণ্ডটো এবাৰ শুনাই দিছোঁ বহুত লাউড ডিবি কিলাৰ নোহোৱাকৈ চলাব নোৱাৰিম মই এখন ডিবি কিলাৰটো লগাই দিওঁ নহ'লে বহুত বেছি লাউড বাই বাই লগ পাম লগোৱা হৈ গ'ল তো এতিয়া যাওঁ আৰু আগত যাই কিনে চাওঁ যদি খোলা জেগা পাওঁ এটামান ফ্লাই বাই দিম ডিবি কিলাৰ লগোৱাৰ পিছত ইমান এটা চাউণ্ড নাই লাহে লাহে গ'লে ঠিকে কিন্তু ফালিলে চাউণ্ডটো ওলাব বেয়া বেক ফায়াৰ দি আছে তো ফালিলে সাউণ্ডটো ওলায় কিন্তু লাহে লাহে নৰ্মেলি গ'লে ইমান এটা গম নাপায় তো ঠিকে আছে মানে ডিবি কিলাৰটো লগাৰ পিছত ঠিকে আছে এক্সজষ্টটো ইমান বেছি লাউডো নহয় ইমান বেছি কমো নহয় তো ঠিকে আছে মানে মই এইটো অৰিজিনেল ডিবি কিলাৰটো লগাইছোঁ আৰু এটা কাষ্টম আছে তো কাষ্টমটো লগালেতো একেবাৰে সাউণ্ড বন্ধ হৈ যাব এইটো কেনেকুৱা লাগিছে এক্সজষ্টটো কমেণ্ট কৰি জনাবা মানে সাউণ্ডটো কেনেকুৱা লাগিছে NSৰ লগত তো কমেণ্ট কৰি জনাবা এণ্ড গাইজ অহাকালিৰ পৰা আমাৰ ৰাইডটো ষ্টাৰ্ট হ'ব তো সকলোকে লগ পাম তো মই ইনষ্টাত ষ্টৰি দিম তো ইনষ্টাত ফ'ল' কৰি ল'বা আৰু ষ্টৰিবোৰ চাই থাকিবা তেতিয়াহ'লে গম পাই থাকিবা ক'ত আছোঁ ক'ত যাম ক'ত পালোঁ তো সকলো গম পাই থাকিবা ইনষ্টাত ফ'ল' কৰি ল'বা তো এতিয়া সন্দীপৰ ৰুমত গৈ আছোঁ সন্দীপৰ ৰুমত গৈ কিনে লাঞ্চটো কৰি লওঁ ধুনীয়াকৈ তাৰপিছত এইখিনিতে কাম আছে অলপ কামখিনি কৰি ল'ম তো এইটো ভিডিঅ' ইয়াতে এণ্ড কৰি দিছোঁ গাইজ আজিলৈ বাই বাই আৰু অহাকালিৰ পৰা আমাৰ ৰাইড ষ্টাৰ্ট হ'ব তো একদম ৰাইডত লগ পাম সকলোকে তো ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'বা আপডেটবোৰ পাই থাকিবা তো আজিলৈ বাই বাই গাইজ অহাকালি লগ পাই আছোঁ ৰাইডত বাই বাই লাভ ইউ অল হেভ এ গুড ডে বাই বাই